যেটুকু সকলোৱে আসলে খুবই ভাল পায় প্রিয় মুখ্যমন্ত্রীগুলো গতি সকলে ঘেরি ধরেছে আমি কোবা লাগবে তখনক আসলে আদরি জানাবর কারণে গামোচা পিন্ধাবলে তখনক আসলে ঘেরি ধরেছে যদিও উল্লেখ করব মূল যে কামর কারণে আছে তখন আগুয়াছে এই যে নির্মাণ কার্যের কাম চলি আছে নির্মাণ কার্যের সুইকেলের নির্মাণ কার্যের কাম চলি আছে গতি সেই কাম চাবলে আছে দেখছি মুখ্যমন্ত্রীগী উপস্থিত হয়েছে এই স্থানত আর এতিয়া আমাৰ টোটেল কিমান কিলোমিটাৰ হ'ব নদীৰ পৰা এইটো এখন বেলেগ মানে মোটামুটি এইটোৱে কথা কৈছে তো এখন গাৰ্ডৱাল নহয় নহয় এইটো বেলেগ গাড়ীৰ কিছু সমস্যা আছে ইস্কো হিৰক কৰি দিয়ে আৰু আগৰ পিনে বহুতখিনি বেয়া অৱস্থা আছে স্যার মানে যদি নহয় এই দলংখন সয়েল টেস্টিং যে হৈছিল আমি কৰাইছিল নে কোনোবা বেলেগ ডিপাৰ্টমেণ্টে কৰাইছিল এটা এতিয়া এটা কাম কৰক মোৰ মতেদি পাইলিং ব্লকে নকৰে পি ডাব্লিউ এ কৰিব এতিয়া স্কিমটো চাই পেলাই মোক জনাওক কি আছে যাতে দলংখন কৰি দিব পাৰোঁ আমি ইয়াতে আমাৰ সোণামুখৰ পৰা ব্ৰহ্মপুত্ৰলৈকে এই যিটো যান আছে ইয়াত চুইচ গেট আছিলে যোৱাকালি ইয়াতে গাঁত সদৃশ এটা পৰিৱেশ হৈছিলে ডিপাৰ্টমেণ্টে দিনে ৰাতিয়ে কাম কৰি সাময়িকভাৱে স্থিতিটো ঠিক কৰি ৰাখিছে কিন্তু মই ভাবোঁ যে আৰু অলপ ভাল কৰি গোটেই স্কিমটো কৰিব লাগিব যাতে ভৱিষ্যতে বিপদৰ সন্মুখীন হ'বলগীয়া নহয় মই এবাৰ চাই গ'লোঁ ডিপাৰ্টমেণ্টক মই কৈছোঁ তেওঁলোকে এতিয়া এইটো ভাল কৰি ঠিক কৰি দিব গাৰ্ডৱাল লাগে কাৰণ এইটো দীপৰ বিল আৰু ব্ৰহ্মপুত্ৰৰ মাজত পানী অহা যোৱা কৰাৰ এইটো একমাত্ৰ ৰাস্তা গতিকে যিমান ভাল কৰিব পৰা যায় সিমানে সুদৃঢ় হ'ব আমি চেষ্টা কৰিম আজি এতিয়া অৱশ্যে অলপ বৰষুণ দি আছে কিন্তু উজনিত বৰষুণ আৰু অৰুণাচলত বৰষুণ কমাৰ কাৰণে আমাৰ ফ্লাড ছিটুৱেশ্যনটো যোৱাকালিৰ পৰা আজি ইম্প্ৰুভ অলপ আছে কিন্তু যদি আকৌ বৰষুণ বেছিকৈ হয় তেতিয়া পৰিৱেশটো কেনেকুৱা হয় ক'ব পৰা নাযায় কিন্তু মৰিগাঁৱলৈকে ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমাৰ তললৈকে আহিছে গুৱাহাটীটো বিপদসীমাৰ লেভেলত বৈ আছে ওপৰতো নাই তলতো নাই যদি বৰষুণ বেছিকৈ নহয় তেতিয়াহ'লে মই ভাবোঁ যে দুই তিনিদিনৰ ভিতৰত পৰিৱেশটো ভাল হ'ব কিন্তু যদি বৰষুণ হয় তেতিয়া ক'ব পৰা নাযায় গতিকে আমি গোটেই পৰিস্থিতিটোৰ ওপৰত নজৰ ৰাখিছোঁ ৰিলিফ বা ৰিহেবিলিটেশ্যন য'ত মথাউৰি মেৰামতি কৰিব লাগে গোটেই কামবিলাক আমি অব্যাহত ৰাখিছোঁ চাওক অসমৰ ইয়াৰ স্থায়ী সমাধান এইটোৱে যে অৰুণাচল ভূটান বা চাইনা তাত কি হ'ব তাত অসম চৰকাৰৰ কোনো কণ্ট্ৰল নাথাকে এইবাৰৰ গোটেই ঘটনাটো হ'ল যে অৰুণাচলত ক্লাউড ব্লাষ্ট হ'ল এতিয়া যিকোনো বেমাৰ তাৰ কাৰণটো আমি জানো কিন্তু কাৰণটো আমি ট্ৰিটমেণ্ট কৰিব নোৱাৰোঁ ভূটানৰ পাহাৰৰ পৰা পানী অহাটো অৰুণাচলৰ পৰা পানী অহাটো বা চাইনাৰ পৰা পানী অহাটো আমি ৰখাব নোৱাৰোঁ কাৰণ ভূগোলটোৱে এনেকুৱা গতিকে ভূগোলৰ সৈতে আমি যুঁজি থাকিব লাগিব আৰু যিমান পাৰোঁ আমি ইম্প্ৰুভ কৰিব লাগিব বছৰে বছৰে ইম্প্ৰুভো হৈ আছে আগতকৈ মানুহৰ দুখ যাতনা কমিছে কিন্তু একেবাৰে নোহোৱা হোৱা নাই আমি চেষ্টা কৰি থাকিব লাগিব ঠিক ঠিক কৰি দিম ৰাইজে গোটেইখিনি মোক লিখিও দিছে মই চাই দিম অবস্থা বেয়া